গোলনেমু সংৰক্ষণ কৰিবলৈ সকলোৱে জানে মই এইবাৰ নিমখত থোৱাই নাছিলোঁ ভাবিলোঁ কেইটামান নিমখত থওঁ লগতে ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়াম ছিজনটো যোৱাৰ পাছত আমি গোলনেমু বিচাৰিলেও নাপাওঁ যদি আমি নিমখত থৈ দিওঁ বছৰ ধৰি আমি গোলনেমু খাই থাকিব পাৰিম প্ৰথমতে মই গোলনেমুকেইটা ভালকৈ ধুই ল'লোঁ অকণমান ধূলিও লাগি থাকে ধোৱাৰ পাছত নেমুকেইটা আধা ঘণ্টামান সময় মই ৰ'দত দি থৈছোঁ যাতে নেমুকেইটাৰ পৰা পানীখিনি শুকাই যায় যদি ৰ'দ নাথাকে আপোনালোকে কটন কাপোৰ বা টিছু পেপাৰে নেমুকেইটা মোহাৰিও ল'ব পাৰে বেছি দেৰি শুকুৱাব নালাগে নেমুত লাগি থকা পানীখিনি শুকালেই হ'ব লগত মই অলপমান কমলা টেঙা বাকলি আছিলে এইখিনিও মই একেলগে শুকুৱাই থৈছোঁ কমলা টেঙা বাকলিবোৰ মই কেতিয়াও পেলাই নিদিওঁ ভালকৈ শুকুৱাই পেলাই মিক্সিত মাৰি গুৰি কৰি বটলত ভৰাই থৈ দিওঁ বহুতকেইটা কামত দৰকাৰ হয় চাহ বনালে আপোনালোকে কমলা টেঙাৰ বাকলি পাউদাৰ অকণমান চাহত দি দিবচোন চাহটো খাবলৈ বহুত ধুনীয়া লাগে এয়া দেখিছে নেমুটো অকণমান ফটা আছে নেমুটো ফটাহে আছে কিন্তু বেয়া নহয় যদি বেয়া নেমু হয় লগত নিদিব আপোনালোকে তেতিয়া গোটেইকেইটা নেমুৱে বেয়া হৈ যায় যদি অকল ফটা থাকে তেতিয়া আপোনালোকে দিব পাৰে নেমুটো ভালকৈ চাই ল'ব যদি ভিতৰখিনি অকণমান কোমল কোমল হয় তেতিয়া আপোনালোকে লগত নিদিব তেতিয়া মই নেমুৰ ওপৰত জিমখিনি চুচি ল'ম এই মিহি ছাইডটো আপোনালোকে যোনফালে পাৰে সেইফালে চুচি ল'ব বা আপোনালোকে কটাৰীও চুচিব পাৰে কিন্তু ডাঙৰ ছাইডটোৱে চুঁচিলে বেছি বাকলিটো গুচি যায় সেইটো কাৰণে মই মিহি ছাইডটোৱে গুচাইছোঁ কটাৰীও গুচাই গুচাই ল'ব পাৰে কটাৰীখনৰ ওপৰতো অকণমান চুচি দিলেই হৈ যায় এনেকৈ মই গোটেইকেইটা নেমুৰ ওপৰত জিমখিনি অলপ অলপ এৰুৱাই লৈছোঁ বেছি ডাঠকৈ নুগুচালেই হয় অলপ অলপকৈ গুচালেই হ'ব এয়া গোটেইকেইটা নেমু মই আপোনালোকক ভালকৈ দেখাই দিছোঁ একদম পাতলকৈ এৰুৱাইছোঁ আপোনালোকে এই ৰুকুনাখনত যদি ৰুকিবলৈ অকণমান দিগদাৰ হয় কঠাৰীখনে ওপৰৰ বাকলিটো চুচি ল'ব আৰু যোনখিনি বাকলি ওলালে এই বাকলিখিনিও মই পেলাই নিদিওঁ নেমু টেঙাৰ বাকলিটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল মই এইখিনি ৰ'দত শুকুৱাই পেলাই গুৰি কৰি থৈ দিম কেতিয়াবা মাছৰ জোল বনালে ইয়াৰ আধা চামুচমান দি দিবচোন বহুত ভাল লাগে খাবলৈ আৰু মাছৰ যোনটো গোন্ধ থাকে গোন্ধটো একেবাৰে নাইকিয়া হৈ যায় কেতিয়াবা আমি মাছ বা মাংসত গোল নেমুৰ পাত গোলনেমু গছৰ পাত দিওঁ গোন্ধটো মাৰিবৰ কাৰণে যদি তেনেকৈ পাতো নাথাকে ইয়াৰ অকণমান দি চাবচোন আপোনালোকে একেবাৰে গোন্ধটো নাইকিয়া হৈ যাব নেমুকেইটা নিমখত দিবৰ কাৰণে মই ডাঙৰ প্লাষ্টিকৰ এটা বৈম লৈছোঁ আপোনালোকে বেলেগ বাচনটো দিব পাৰে বা চিচাৰ বাচন থাকিলে চিচাৰ বাচনো ল'ব পাৰে যেনেকৈ সুবিধা হয় আপোনালোকে তেনেকৈ দি ল'ব প্ৰথমতে মই গোটেইকেইটা নেমু ইয়াত দি দিছোঁ তাৰপাছত মই ইয়াত ওপৰত নিমখখিনি দি দিম যাতে গোটেই নেমুকেইটাই ভালকৈ নিমখখিনি পাই থাকে এনেকৈ মই নিমখখিনি দিয়াৰ পাছত চাৰি পাঁচদিনমান তেনেকৈ ৰাখি দিম সেইটো কাৰণে নিমখখিনি দিওঁতে আপোনালোকে মন কৰিব যাতে গোটেই নেমুকেইটাই ভালকৈ নিমখখিনি পাই থাকে বেলেগ আপোনালোকে বহল বাচনত নেমুকেইটা দি পেলাই ওপৰত নিমখখিনিও দিব পাৰে যেনেকৈ সুবিধা হয় আপোনালোকে তেনেকৈ দি ল'ব নেমুকেইটা দিয়াৰ পাছত মই ইয়াত এক কেজি নিমখ দিছোঁ যদি নেমু কম হয় এক কেজি নিমখ নিদিলেও হ'ব তেতিয়া মাজে মাজে আপোনালোকে লৰাই থাকিব যাতে গোটেই নেমুকেইটাই ভালকৈ নিমখটো পায় সেইটো কথা মন কৰিব মই এনেকৈ বৰাই মদ ভৰাই থোৱাৰ কাৰণে নিমখটো অকণমান বেছি দিব লগা হৈছে যদি অকণমান মুকলি বাচনত আপোনালোকে থয় তেতিয়া কম নিমখটো হৈ যাব এতিয়া মই পাঁচদিনৰ পাছত আপোনালোকক নেমুকেইটা দেখাইছোঁ নিমখখিনিও অকণমান গলি গৈছে আৰু মই এনেকৈ লুটিয়াই দিছোঁ যাতে গোটেই নেমুকেইটাই ভালকৈ নিমখখিনি পায় এনেকৈও মই উভতাই পেলাই দুঘণ্টামান সময় থৈ দিলোঁ যাতে নেমুকেইটাই ওপৰৰ নেমুকেইটাই ভালকৈ যাতে নিমখখিনি পায় দুঘণ্টামান থোৱাৰ পাছত এতিয়া মই নেমুকেইটা উলিয়াই ল'ম নিমখবোৰ অকণমান গলি গৈছে এই নিমখখিনি আপোনালোকে পেলাই নিদি শুকুৱাই পেলাই বৈয়ামত ভৰাই থৈ দিবচোন আৰু বেলেগ বস্তু যদি নিমখত দিবলৈ থাকে তেতিয়া সেইখিনি নিমখেই আপোনালোকে ব্যৱহাৰ কৰিব পাৰে অকণো বেয়া নহয় নেমুকেইটা মই ওচৰৰ পৰা আপোনালোকক দেখাইছোঁ বহুত ধুনীয়া হৈছে সুতোৰা পৰি গৈছে বাহিৰতো অকণমান সুতোৱাৰ পৰা নিচিনা হয় আৰু ভিতৰটো ধুনীয়া কোমল হৈ যায় যদি নেমুকেইটা বাহিৰতো সুতোৰা পৰি ভিতৰটো অকণমান কোমল কোমল হৈ যায় এইটো জোখতে আপোনালোকে নেমুকেইটা নিমখৰ পৰা উলিয়াই দিব নহ'লে নেমুকেইটাত বহুত নিমখ চোকা হৈ যাব এয়া মই গোটেইকেইটা উলিয়াই দেখাইছোঁ এতিয়া মই এইকেইটা এদিন ৰ'দত দি ল'লোঁ এদিন ৰ'দত দিয়াৰ পাছত এই নেমুকেইটাত যোনখিনি নিমখ লাগি আছিলে নিমখখিনি ওপৰতো ধুনীয়াকৈ শুকাই গ'ল এতিয়া মই এখন টিশ্যু পেপাৰে গোটেই নিমখখিনি মোহাৰি দিছোঁ যদি এনেকৈ এই নিমখৰ সৈতে থৈ দিয়া হয় নিমখটো বহুত চোকা হৈ যায় পাছত সেইটো কাৰণে মই শুকোৱা পাছত নিমখখিনি এনেকৈ মোহাৰি দিছোঁ আপোনালোকৰ ওচৰত যদি টিছু পেপাৰ নাথাকে কটন কাপোৰে মোহাৰি দিব মুঠতে নিমখখিনি এৰাব পাৰিলেই হৈ যায় এয়া মই এটা নেমু আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ নেমুকেইটা বহুত ধুনীয়া কোমল আৰু ভিতৰতো একেবাৰে জুচি হৈ আছে সহজতে আপোনালোকে এনেকৈ গোল নেমু সংৰক্ষণ কৰিব পাৰিব এতিয়া নেমুকেইটা ভৰাবৰ কাৰণে মই এটা চিচাৰৰ বটল লৈছোঁ নেমুটো সংৰক্ষণ কৰিবৰ কাৰণে আমি সদায় চিচাৰৰ বটলে ব্যৱহাৰ কৰিব লাগে কাৰণ আমি এবছৰ দুবছৰ তাতকৈ বেছিও থৈ দিব পাৰোঁ যদি থাকে কিছুমানটো বহুত পুৰণা তিনিবছৰ চাৰিবছৰলৈকেও থাকে অকণো বেয়া নহয় আপোনালোকে সেইটো কাৰণে চিচাৰৰ বটল ব্যৱহাৰ কৰিব প্লাষ্টিকৰ বটলত ইমান দিন থোৱাটো ভাল নহয় এই বৈয়ামৰ পৰা উলিয়াই উলিয়াই আপোনালোকে এসপ্তাহমান ৰ'দত দিব নেমুকেইটা যদি উলিয়াই ৰ'দত দিবলৈ বেয়া পায় বৈয়ামৰ সৈতে এসপ্তাহ দহদিন ৰ'দত দিব তাৰপাছত আপোনালোকে ৰ'দত নিদিলেও হ'ব ভা যিমানে ভালকৈ নেমুকেইটা শুকুৱাব পাৰিব তিমানে বেছি দিন যাব আৰু নেমুকেইটা যিমানে পুৰণা হৈ গৈ থাকে তিমানে কালাৰটো চেঞ্জ হৈ গৈ থাকে পাছত নেমুকেইটাৰ পৰা নিজে নিজে ৰস ওলাই গৈ থাকে নেমুকেইটা মই বৈয়ামৰ পৰা উলিয়াই এসপ্তাহ দিন ৰ'দত দি থাকিম তাৰ পাছতহে একেবাৰে বৈয়ামত ভৰাই থৈ দিম এনেকৈ ৰ'দত দি থ'লে নেমুটো বহুত দিন ভাল হৈ থাকিব কেতিয়াবা যদি আপোনালোকৰ পেটৰ প্ৰব্লেম হয় এই পুৰণা গোলনেমুটো যদি অকণমান খাই দিয়ে বহুতখিনি পেটত আৰাম পোৱা যায় আৰু চাটনি যদি বনাই আপোনালোকে পুৰণা গোলনেমু অকণমান দি পেলাই চাটনিটো বনাবচোন টেষ্টটো বহুত ধুনীয়া হয় ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব